গুড ইভিনিং সকলোলৈকে আমাৰ কণমানিটোৰ গা বেয়া হৈ আছে কফ হৈ আছে মানে তাৰ আৰু লগতে মোৰ কফ আৰু চৰ্দি মানে প্ৰায় ঘৰখনৰ সকলোৰে হৈ আছে বুলি ক'লেও বেয়া নহয় আৰু সেয়েহে মই মাস্ক পৰিধান কৰি আছোঁ আপোনালোকৰ যদি ঘৰত কাৰোবাৰ কণমানি গা বেয়া হৈছে তেন্তে বা আপোনাৰো হৈছে তেন্তে কথা পাতোতে বা তেনেকৈ লওঁতে মাস্ক পৰিধান কৰিব দেই আৰু এতিয়া যিহেতু ভাইৰেল ফিভাৰ কফ হৈ আছে সেয়েহে আমি সজাগতা হোৱাটো বেছি ভাল আৰু তাৰ কফ হৈ থকাৰ কাৰণে আমি আজি হস্পিটেল লৈ গ'লোঁ যিহেতু আমাৰ ডিগবৈত কোনো ডক্টৰ পোৱা নাযায় দেওবাৰে আৰু আমি তিনিচুকীয়াত লৈ গৈছিলোঁ আৰু এয়া দৰৱ আনিলোঁ দেখিছেনে বহুতখিনি দৰৱ দিলে তেওঁ আৰু ডক্টৰজন বহুত বেছি ভাল সেইকাৰণে মই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই থ'লোঁ তেওঁ আচলতে তিনিচুকীয়া চিভিলত বহে আৰু দেওবাৰে তেওঁ 2টাৰ পৰা 3টালৈ চেম্বাৰত বহেগৈ আৰু মই প্ৰেছক্ৰিপশ্যনখন যিহেতু খুলি চালোঁ আপোনালোকক কৈয়ে দিছোঁ ফৰ এপইণ্টমেণ্ট নাম্বাৰো দিয়া আছে তলত 9854149384 আৰু হোৱাটছএপ কৰিব পাৰে 8133889425 যদি আপোনালোকৰ কাৰোবাৰ ঘৰত চাইল্ডৰ গা বেয়া হৈ থাকে দেওবাৰে যদি ডক্টৰে নাপায় তেন্তে আপোনালোকে তিনিচুকীয়া যাব পাৰে তিনিচুকীয়াত তেওঁ 2টাৰ পৰা 3টালৈকে বহে বহুত বেছি ভাল হয় ডক্টৰজনৰ কথা বতৰাৰ পৰা আদি কৰি আৰু দৰৱ এয়া দিছে বহুত বেছি দাম কিন্তু দৰৱবিলাকৰ খুৱাব লাগিব আৰু ডাঙৰটোৰ কাৰণেও দৰৱ দিছে ডাঙৰটো বহুত বেছি কাহ হৈ আছে আৰু এইবিলাকেই আৰু দেখুৱাই দিছোঁ আপোনালোকৰ দৰৱখিনি অলপ এইফালে ভিটামিন দিছে আৰু ভিটামিন 2টা দিছে তাৰপাছতে এইফালে নাকত লগাবলৈ দিছে তাৰ নাকটো মানে অলপ বন্ধ হৈ গৈছে আৰু তাৰপাছতে এইফালে এইটো কাহৰ দিছে নেকি কাহ হৈ থকাৰ কাৰণে আৰু এইকেইটাই আমাৰ পুষ্টিটোৰ কাৰণে দিছে আৰু ডাঙৰ ল'ৰাটোৰ কাৰণে দিছে আৰু বাকীখিনি ইয়াতে অকণমান মটন সোমাই আছে বাকী ৰৈ যোৱা পইচাকেইটা আৰু মটন দি দিয়ে তেওঁলোকে আৰু এইফালে বেবী কোকোনাট অইল দিছে আমি যিটো নাৰিকল তেল এনেই নৰ্মেল ব্যৱহাৰ কৰোঁ সেইটো বোলে লগাব নালাগে কিন্তু নোহোৱা হ'লেতো লগাবই লাগিব আৰু কিন্তু পৰাপক্ষত এই তেলটোহে লগাব লাগে বোলে আৰু এইফালে চাবোন দেখিছেনে চাবোনো দিছে মানে সৰু ল'ৰা ছোৱালীয়ে পিন্ধি থকা কাপোৰবিলাক ধুবৰ কাৰণে এই চাবোনটো ব্যৱহাৰ কৰিব পাৰে আৰু লগতে গাটো ঘঁহিব পাৰে মই বিশেষকৈ জনছনৰ ব্যৱহাৰ কৰিছিলোঁ কিন্তু জনছনৰ ব্যৱহাৰ কৰিব নালাগে বুলি কৈছে ডক্টৰে আৰু আমি গাত বোলে মিঠাতেল ঘঁহিব নালাগে মই কেতিয়াবা সঁচাকৈ ক'বলৈ গ'লে মিঠাতেলো ঘঁহিছিলোঁ কিন্তু মিঠাতেলৰ সলনি এই কোকোনাট অইলটোহে ঘঁহিব লাগে আৰু এইদৰে আৰু আপোনালোকক দেখুৱালোঁ দৰৱ পাতিৰ পৰা আদি কৰি আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন আজিলৈ ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ